নমস্কার এই মুহূর্তত এক অতিকৈ গুরুত্বপূর্ণ খবর লৈছো রাজ্য কপুয়াই যোৱা নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ বিচাৰ এতিয়া হ'ব ফাষ্ট ট্ৰেক আদালতত কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু লগতে ঘোষণা কৰা হৈছে আৰু নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সংঘটিত হৈছিল এই হত্যাকাণ্ডৰ বিচাৰ হ'ব এতিয়া ফাষ্ট ট্ৰেক আদালতত এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো আমি ঈশান নিউজৰ দৰ্শকসকলক কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ফাষ্ট ট্ৰেক আদালতত নন্দিতা হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব কেবিনেটত নন্দিতা হত্যাকাণ্ডক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু সমগ্র ঘটনার তদন্তৰ দায়িত্ব দিয়া হৈছে জিপি সিংক ডক্টৰ অনুজ পেগুৰ এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আজিৰ দিনটোত এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে ৰাজ্য কপুৱাই যোৱা যি হত্যাকাণ্ড আৰু নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড বা নন্দিতা শইকীয়াক লৈ শোক প্ৰকাশো কৰিছে মন্ত্ৰীগৰাকীয়ে ৰাজ্য কপাই যোৱা যি জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছিল আৰু ইতিমধ্যে বুধবাৰৰ দিনটোত নন্দিতা শইকীয়াই শেষ নিশ্বাস ত্যাগ কৰিছিল যেনেদৰে বিগত শনিবাৰৰ দিনটোত যেনেদৰে বৰ্বৰ আক্ৰমণ কৰা হৈছিল ছাত্ৰীগৰাকীক ৰিন্তু শৰ্মা নামৰ যুৱকজনে যেনেদৰে বৰ্বৰ আক্ৰমণৰ বলি হৈছিল নন্দিতা শইকীয়া তাৰ পাছতে ৰাজ্য কপুৱাই এই ঘটনাৰ সন্দৰ্ভত এতিয়া কেবিনেটে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ফাষ্ট ট্ৰেক আদালতত নন্দিতা হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব বুলি কেবিনেটৰ বৈঠকখনত আজি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ অতিকৈ গুৰুত্বপূৰ্ণ খবৰ জনাই আছো এই মুহূৰ্তত আৰু 21 আগষ্টত যি ঘটনা সংঘটিত হৈছিল ধেমাজিৰ মাজমজিয়াত যেনেদৰে বৰ্বৰভাৱে মৰিধল কলেজৰ ছাত্ৰ ছাত্ৰীজনীক যেনেদৰে আক্ৰমণ কৰিছিল মৰিধল কলেজৰে কৰ্মচাৰী এগৰাকীয়ে যেনেদৰে বৰ্বৰভাৱে আক্ৰমণ কৰিছিল চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল তাৰ পাছতে বুধবাৰৰ দিনটোত সেই বেয়া খবৰটো আহিছিল 5 দিন জীৱন মৃত্যুৰে সৈতে যুঁজি অৱশেষত হাৰ মানিছিল নন্দিতাই মৃত্যু হৈছিল বুধবাৰৰ দিনটোত মৃত্যু হৈছিল আৰু নন্দিতাৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছিল ৰাজ্যবাসী আৰু তাৰ পাছতে আজিৰ দিনটোত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু ফাষ্ট ট্ৰেক আদালতত নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ বিচাৰ হ'ব বুলি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছে জিপি সিঙক এই সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছে এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাইছো অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যিহেতু ৰাজ্য কপাই গৈছিল এই সমগ্ৰ ঘটনাই শোকস্তব্ধ হৈ পৰিছিল নন্দিতা শইকীয়াৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছিল ৰাজ্যবাসী অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছিল কেৱল নন্দিতাৰ পৰিয়ালে নহয় ছ'চিয়েল মিডিয়াতো শোকত ভাঙি পৰিছিল বহু লোক কালিৰ দিনটোত বুধবাৰৰ দিনটোত যি পৰিস্থিতিৰ সৃষ্টি হৈছিল নন্দিতা শইকীয়াৰ মৃত্যু হোৱাৰ পাছতে যি পৰিস্থিতিৰ সৃষ্টি হৈছিল শোকস্তব্ধ হৈ পৰিছিল সকলো লোক আৰু তাৰ পাছতে আজিৰ দিনটোত আটাইতকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেটত আৰু ফাষ্ট ট্ৰেক আদালতত নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ বিচাৰ ফাষ্ট ট্ৰেক আদালতত দিয়া হ'ব বা কৰা হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সমগ্ৰ হত্যাকাণ্ডৰ তদন্তৰ দায়িত্ব দিয়া হৈছে জিপি সিঙক প্ৰথমে আমি ৰণুজ পেগুৰ ডক্টৰ ৰণুজ পেগুৰ যি মন্তব্য সেই মন্তব্য আগবঢ়াই ল'ব বিচাৰিছোঁ নন্দিতা শইকীয়াৰ মৃত্যুত কেবিনেটে গভীৰ শোক প্ৰকাশ কৰে আৰু সমগ্ৰ ঘটনাটোৰ এটা খৰতকীয়া তদন্ত কৰিবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টত ইয়াৰ বিচাৰ কৰিবৰ কাৰণে চৰকাৰে নিৰ্দেশ দিছে আৰু বিশেষভাৱে বিশেষ ডিজিপি স্পেচিয়েল ডিজিপি জিপি সিং ডাঙৰীয়া গোটেই তদন্ত প্ৰক্ৰিয়াটো তদাৰক কৰিবৰ কাৰণে বিশেষভাৱে দায়িত্ব অৰ্পণ কৰিছে আমি ছাত্ৰীগৰাকীৰ বিদেহী আত্মাৰ আমি চিৰশান্তি কামনা কৰিছোঁ আৰু দোষীয়ে যাতে উপযুক্ত কঠোৰতম শাস্তি পায় তাৰ কাৰণে আইনে আইনৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি নিৰ্দেশনা জাৰি কৰিছোঁ মন্তব্য আৰু নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডক লৈ শোক প্ৰকাশ কৰিছে লগতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাইছে নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডক লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজিৰ দিনটোতো প্ৰতিবাদ সাব্যস্ত কৰিছে প্ৰতিবাদ অব্যাহত আছে দোষীক উচিত শাস্তি দিয়াৰ
শাস্তি দিয়াৰ বাবে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত তাৰে মাজতে আজি যি কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল সেই কেবিনেট বৈঠকৰ অন্তত যি সংবাদমেল সম্বোধন কৰিছিল মন্ত্ৰীকেইগৰাকীয়ে সেই সংবাদমেলত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে ডক্টৰ ৰনুজ পেগুৱে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত ঘোষণা কৰাৰ কথা ইতিমধ্যে সংবাদ মাধ্যমৰ আগত জনাইছে আৰু ফাষ্ট ট্ৰেক আদালতত নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব আৰু সমগ্ৰ ঘটনাৰ বা সমগ্ৰ হত্যাকাণ্ডৰ তদন্ত দায়িত্ব দিয়া হৈছে জি পি সিঙক দিয়া হৈছে সমগ্ৰ হত্যাকাণ্ডৰ দায়িত্বসমূহ জি পি সিঙক দিয়া হৈছে লগতে ফাষ্ট ট্ৰেক আদালতত নন্দিতা শইকীয়াৰ হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব আৰু শনিবাৰৰ দিনটো যি জঘন্য কাণ্ড সংঘটিত হৈছিল ৰিন্তু শৰ্মা নামৰ ব্যক্তিগৰাকীয়ে যেনেদৰে মাজমজিয়াত মৰিধল কলেজৰ ছাত্ৰী নন্দিতা শইকীয়াক যেনেদৰে বৰ্বৰভাৱে আক্ৰমণ কৰিছিল জঘন্যভাৱে আক্ৰমণ কৰিছিল যি জঘন্য ঘটনা সংঘটিত হৈছিল তাৰ পাছতেই ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু চোকা অস্ত্ৰৰে মাজমজিয়াত ধেমাজিৰ ৰাজপথ ৰাঙলী হৈ পৰিছিল আৰু এই সমগ্ৰ ঘটনাৰ পাছত অৱশেষত বুধবাৰৰ দিনটোত কিন্তু ছাত্ৰীগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল ডিব্ৰুগড়ৰ যি ব্ৰহ্মপুত্ৰ হস্পিটেল নাৰ্ছিং হোম আছে সেই নাৰ্ছিং হোমত 5টা দিন জীৱন মৃত্যুৰে যুঁজি অৱশেষত বুধবাৰৰ দিনটোত ছাত্ৰীগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰিছিল দিনৰ 1:10 শেষ নিশ্বাস ত্যাগ কৰিছিল নন্দিতা শইকীয়া আৰু নন্দিতা শইকীয়াৰ মৃত্যুৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল শোকস্তব্ধ হৈ পৰিছিল ৰাজ্যবাসী কিন্তু তাৰে মাজতে আজিৰ দিনটোত এক গুৰুত্বপূৰ্ণ অতিকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰৰ তৰফৰ পৰা এক প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব কিয়নো বহু এই যি জঘন্য ঘটনা সংঘটিত হৈছিল এই জঘন্য ঘটনা সংঘটিত হোৱাৰ পাছতে অসম চৰকাৰে এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে দোষীক উচিত শাস্তি দিয়াৰ বাবে ফাষ্ট ট্ৰেক আদালতত এই হত্যাকাণ্ডৰ বিচাৰ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সমগ্ৰ ঘটনাৰ দায়িত্ব তদন্তৰ দায়িত্ব দিয়া হৈছে জি পি সিঙক আমি পুনৰবাৰ মন্তব্যটি আগবঢ়াব বিচাৰিছো নন্দিতা শইকীয়াৰ মৃত্যুত কেবিনেটে গভীৰ শোক প্ৰকাশ কৰে আৰু সমগ্ৰ ঘটনাটোৰ এটা খৰতকীয়া তদন্ত কৰিবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টত ইয়াৰ বিচাৰ কৰিবৰ কাৰণে চৰকাৰে নিৰ্দেশ দিছে আৰু বিশেষভাৱে বিশেষ ডিজিপি স্পেচিয়েল ডিজিপি জি পি সিং ডাঙৰীয়া গোটেই তদন্ত প্ৰক্ৰিয়াটো তদাৰক কৰিবৰ কাৰণে বিশেষভাৱে দায়িত্ব অৰ্পণ কৰিছে আমি ছাত্ৰীগৰাকীৰ বিদেহী আত্মাৰ আমি চিৰশান্তি কামনা কৰিছোঁ আৰু দোষীয়ে যাতে উপযুক্ত কঠোৰতম শাস্তি পায় তাৰ কাৰণে আইনে আইনৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি আমি নিৰ্দেশনা জাৰি কৰিছোঁ নন্দিতা শইকীয়াৰ মৃত্যুত কেবিনেটে গভীৰ শোক প্ৰকাশ কৰে হত্যাকাণ্ড নন্দিতা শইকীয়াৰ যি হত্যাকাণ্ড সেই হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব আৰু সমগ্ৰ ঘটনাৰ তদন্তৰ দায়িত্ব দিয়া হৈছে জি পি সিঙক লগতে আজি যি সংবাদমেল সম্বোধন কৰিছিল সেই সংবাদমেলত ডক্টৰ ৰনুজ পেগুৱে এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে লগতে নন্দিতা শইকীয়াক লৈ শোক প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে আৰু ফাষ্ট ট্ৰেক আদালতত নন্দিতা হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব কেবিনেটত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটত নন্দিতা হত্যাকাণ্ডক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু সমগ্ৰ ঘটনা তদন্তৰ দায়িত্ব দিয়া হৈছে জি পি সিঙক আৰু আজিৰ দিনটোত অতিকৈ গুৰুত্বপূৰ্ণ খবৰ যে যি ৰাজ্যজুৰি ৰাজ্য কঁপাই যোৱা এক ঘটনা সংঘটিত হৈছিল শনিবাৰৰ দিনটোত আৰু সেই সমগ্ৰ ঘটনাৰ এতিয়া তদন্তৰ দায়িত্ব দিয়া হৈছে জি পি সিঙক আৰু সেই হত্যাকাণ্ডৰ বিচাৰ কৰা হ'ব ফাষ্ট ট্ৰেক আদালতত